সুইট সিক্সটিন বিজয়া চক্রবর্তী। আজিও নিজকে বয়সস্থ বুলি নাভাবে বিজয়া চক্রবর্তীয়ে। এইবার নির্বাচনত প্রার্থিত্ব লাভের ক্ষেত্রে বয়সেই হ্যাঙার হল গুয়াহাটির সাংসদ বিজয়া চক্রবর্তীর। বয়সের বাবে প্রার্থিত্ব নাপালে তেওঁ, কিন্তু ইয়ার পিছতো আজিও নিজকে বয়সিয়াল বুলি নাভাবে বিজয়া চক্রবর্তীয়ে। ডিওয়াই 365-ৰ আগত ভোটদানৰ প্ৰাক্ষণত এই মন্তব্য কৰিলে সাংসদগৰাকীয়ে। মোৰতো বয়সে যে নালাগে, মই যদি কোনোবাই কয় যে মই সুইট ছিক্সটিন বুলি ক'ম, কাৰণ মনটো মোৰ তেনেকুৱা। আৰু এতিয়া সিদিনাখন মানে নাচিছোঁ, তোমালোকে দেখিছা, মই মানে হিমন্ত বিশ্বই মতাৰ লগে লগে মানে মোৰ নাচটো আহিয়ে যায়, মই কৰিম কি এতিয়া। মাথো নিজকে যে তৰুণী বুলি ভাবে তেনে নহয়। একালত একেলগে ছাত্ৰ ৰাজনীতি কৰা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰো বয়স হোৱা বুলি নাভাবে তেওঁ। তরুণ গগৈকো তেতিয়াৰ লড়াটো যেনেই লাগে। তরুণ গগৈ মানে সি এতিয়া বয়সটো হৈ দেখিলেও তেতিয়া সেই কলেজীয়া দিনৰ লড়াটো যেন লাগে। মই জে বি কলেজৰ জেনেৰেল ছেক্রেটাৰী আছিলোঁ, তরুণ গগৈ প্ৰেচিডেণ্ট আছিলে, গতিকে এটা ডাঙৰ টিম এটা আমাৰ আছিল। এতিয়া মানে এবাৰ তেওঁক কৈছিলোঁ বোলো আগতে বৰ ভাল আছিলে, কাৰণ তরুণ গগৈ নেতৃত্বত আমাক খেলিবলৈ পঠিয়ায়। বোলে এতিয়া মই কৈছোঁ এতিয়া আপোনাৰ অকণমান লতৰ পতৰ হ'ল, আগৰ নিচিনা আপোনাৰ নাই। কিন্তু প্ৰাৰ্থিত্ব নোপোৱাৰ দুখ নাই বিজয়া চক্ৰৱৰ্তীৰ। বিজয়া চক্ৰৱৰ্তীয়ে এই কথাও ক'লে ডিৱাই 365-ৰ কেমেৰাৰ সন্মুখত। এই সন্দৰ্ভত গুৱাহাটীৰ সাংসদগৰাকীৰ মন্তব্য, মই ছমাহৰ আগতেই নিৰ্বাচন নেখেলোঁ বুলি কৈছিলোঁ। ছমাহৰ আগতে সিদ্ধান্ত লৈছিলোঁ যে মই নেখেলোঁ, কিন্তু পিছত বহুতে কোৱাৰ কাৰণে বিচাৰিছিলোঁ যদিও মোৰ টিকেট নোপোৱাৰ কাৰণে দুখ নাই। দলে জাকি দিয়ে সেই চিম্বল, তাকে আমি সমৰ্থন কৰিব লাগিব। গতিকে আজি এটা কথাত ভাল লাগিছে যে মই এম পিয়ে নতুনকৈ এগৰাকী এম পিক কাৰণে প্ৰচাৰ কৰিছোঁ আৰু তেওঁক এতিয়া ভোট দিবলৈ যাবলৈ ওলাইছোঁ, তেওঁ মোৰ ভোটটো নিশ্চয় মূল্য আছে। গুৱাহাটীৰ আসনখন মই এৰিব বিচাৰিছিলোঁ হিমন্তলৈ, এই মন্তব্য কৰি ইয়াৰ কাৰণ ব্যাখ্যা কৰিলে সাংসদগৰাকীয়ে। মই দেখিছিলোঁ যে হিমন্ত বিশ্ব শৰ্মা যদি উঠে তেতিয়াহ'লে অতি সহজে জিকি যাব। হিমন্ত বিশ্ব যথেষ্ট মানে ডিপ্ল'মেটিক আৰু টেকনিকেল পাৰ্চন, পলিটিকেলি যথেষ্ট শ্ৰুড, সেইকাৰণে ভাবিছোঁ যে কেকুৱা খবৰ হিমন্তৰ কাৰণে, হিমন্তই বাকীবোৰত মানে কেম্পেইন কৰিব পাৰিব। কেমেৰা পাৰ্চন ধ্ৰুৱৰ সৈতে মৃদুস্মিতা মিয়া, ডিৱাই 365।